বড়োলেণ্ড ইউনিভাৰ্চিটিৰ আণ্ডাৰত অধ্যয়ন কৰি থকা ইউ জি আৰু পি জি ফাৰ্ষ্ট ছেমিষ্টাৰৰ ছাত্ৰ ছাত্ৰীসকলৰ অনলাইন ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে তোমালোকে নিজৰ মোবাইলৰ জৰিয়তে ঘৰতে বহি অনলাইন কৰিব পাৰিবা গতিকে মই সম্পূৰ্ণ প্ৰচেছ এই ভিডিঅ'টো দেখুৱাই দিম গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু যদি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে বড়োলেণ্ড ইউনিভাৰ্চিটিৰ লগত জড়িত নটিফিকেশ্যনবিলাক পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব তেন্তে বলক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ অনলাইনটো কৰাৰ সময়ত তোমালোকৰ এইখিনি ডকুমেণ্টৰ প্ৰয়োজন হ'ব গতিকে তোমালোকে প্ৰথমতে এইখিনি ডকুমেণ্ট ৰেডি কৰি লওক তাৰপিছত তোমালোকে অনলাইনটো কৰিব পাৰিব এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত মই এটা লিংক দিছোঁ সেই লিংকটোত ক্লিক কৰি তোমালোকে ডাইৰেক্ট এই পেজটোলৈ আহি যাব পাৰিবা ইয়াতে অহাৰ পিছত তোমালোকে প্ৰথমতে এটা একাউণ্ট খুলি ল'ব লাগিব ৰেজিষ্টাৰ কৰাৰ বাবে ইয়াতে দি আছে ক্ৰিয়েট নিউ একাউণ্ট এই অপশ্যনটোত ক্লিক কৰি দিব লাগিব আৰু ইয়াত ক্লিক কৰি তোমালোকে প্ৰথমতে একাউণ্টটো বনাই ল'ব লাগিব এই পেজটোলৈ অহাৰ পিছত ইয়াতে তোমালোকে নিজৰ নাম তাৰপিছত তোমালোকে ইয়াতে ফোন নম্বৰ আৰু ইমেইল আইডি আৰু তোমালোকে ইয়াতে এটা তোমালোকৰ পাছপ'ৰ্ট ফটো আপলোড কৰিব লাগিব আৰু তলৰ পিনে তোমালোকে ইয়াতে চিগনেচাৰ এটা আপলোড কৰিব লাগিব এইখিনি আপলোড কৰাৰ পিছত তোমালোকে ইয়াতে ক্ৰিয়েট একাউণ্ট বুলি এটা অপশ্যন আছে ইয়াতে ক্লিক কৰি দিব লাগিব আৰু ইয়াতে ক্লিক কৰি দিয়াৰ পিছত তোমালোকৰ একাউণ্টটো কমপ্লিট হৈ যাব ইয়াতে তোমালোকে যিটো ফটো আৰু চিগনেচাৰ আপলোড কৰিব লাগিব সেইটো এশ কেবিধকৈ কম হ'ব লাগিব ক্ৰিয়েট একাউণ্ট অপশ্যনটোত ক্লিক কৰি দিয়াৰ পিছত তোমালোকৰ সন্মুখত আহি যাব এই মেইল ইজ চেণ্ড টু ইয়ৰ ইমেইল প্লিজ চেক এণ্ড ক্লিক ৱান দা লিংক কমপ্লিট ইয়'ৰ ৰেজিষ্ট্ৰেশ্যন এতিয়া তোমালোকে ইয়াতে যিটো ইমেইল আইডি দিছিলে সেই ইমেইল আইডিটো তোমালোকৰ এটা মেছেজ যাব তাত মেছেজটো তোমালোকৰ ইউজাৰ আই ডি আৰু পাছৱৰ্ড দিয়া থাকিব সেই ইউজাৰ আইডি আৰু পাছৱৰ্ডটোৰে তোমালোকে এতিয়া লগ ইন কৰিব লাগিব ইমেইলত তোমালোকৰ এনেদৰে এটা মেছেজ আহিব ইয়াতে তোমালোকে ক্লিক কৰি দিব লাগিব আৰু ক্লিক কৰি দিয়াৰ পিছত ইয়াতে তোমালোকৰ ইউজাৰ নেম আৰু পাছৱৰ্ডটো দিয়া থাকিব ইউজাৰ নেমটো তোমালোকৰ ইমেইল আইডিটো হ'ব আৰু পাছৱৰ্ড এটা দিয়া থাকিব এতিয়া লগ ইন কৰাৰ বাবে তোমালোকে আকৌ এই পেজটোলৈ আহিব লাগিব ইয়াতে তোমালোকে বেক টু লগ ইন এই অপশ্যনটোত ক্লিক কৰি দিব লাগিব আৰু ক্লিক কৰি দিয়াৰ লগে লগে তোমালোকে আকৌ ইয়াতে এনেদৰে আহি যাব তোমালোকৰ সন্মুখত ইয়াতে লিখা আছে ইউজাৰ ইয়ৰ ৰেজিষ্টাৰ্ড ইমেইল ইমেইল ইয়াতে তোমালোকে তোমালোকৰ ইমেইল আইডিটো দিব লাগিব আৰু ইয়াতে পাছৱৰ্ড বুলি যিটো লিখা আছে তাত তোমালোকৰ ইমেইলত যিটো পাছৱৰ্ড আহিছে সেই পাছৱৰ্ডটো ইয়াতে বহুৱাই দিব লাগিব তাৰপিছত তলত যিটো আছে ছাইন ইন ইয়াতে ক্লিক কৰি দিব লাগিব আৰু ক্লিক কৰি দিয়াৰ পিছত তোমালোকৰ প্ৰফাইলটো হ'ল খাই যাব তাৰপিছত তোমালোকে অলপ সময় ৱেইট কৰাৰ পিছত এনেদৰে তোমালোকৰ সন্মুখত এনেদৰে এটা নতুন পেজ আহি যাব ইয়াতে লিখা আছে আৰু তলৰ পিনস্কৰণ কৰিব লাগিব ইয়াতে লিখা আছে ক্ৰিয়েট মাই প্ৰফাইল ইয়াতে ক্ৰিয়েট মাই প্ৰফাইল অপশ্যনটোত ক্লিক কৰি দিব লাগিব আৰু ইয়াতে ক্লিক কৰি দিয়াৰ পিছত তোমালোকৰ সন্মুখত আকৌ এটা নতুন পেজ আহি যাব ইয়াতে তোমালোকে নিজৰ পাৰ্চনেল ডিটেইলছখিনি ফিল আপ কৰিব লাগিব ইয়াতে তোমালোকে ফাদাৰছ নেমাৰ ফাডাৰ্ছ অকুপেচন ফাদাৰ্ছ কণ্টেক্ট নাম্বাৰ মাদাৰ্ছ নেম মাডাৰ্ছ অকুপেশ্যন মাদাৰ্ছ কণ্টেক্ট নাম্বাৰ এইখিনি তোমালোকে দিব দিব লাগিব এইখিনি ফিল আপ কৰাৰ পিছত তলৰ পিনে অলপ স্কুলন কৰিব লাগিব ইয়াতে তোমালোকে দিব লাগিব তোমালোকৰ যদি ফাদাৰ্ছ আৰু মাদাৰ্ছ নাই জীৱিত নাই আৰু তোমালোকৰ গাৰ্জেন বেলেগ হয় তেনেহ'লে তোমালোকে ইয়াতে য়েছ কৰি দিব দি তোমালোকে গাৰ্জেনৰ নেমটো ইয়াতে দিব লাগিব আৰু যদি তোমালোকৰ গাৰ্জেন তোমালোকৰ পিতৃ মাতৃ হয় তেনেহ'লে তোমালোকে এইটো য়েছ কৰিব নালাগে তাৰপিছত তোমালোকে তলৰ ডিটেইলছখিনি ফিল আপ কৰিব লাগিব ইয়াতে নেশ্যনেলটো দিয়া আছে তোমালোকৰ ইণ্ডিয়ান তেওঁ ডেট অফ বাৰ্থটো ইয়াতে তোমালোকে দিব লাগিব তেওঁ তোমালোকে জেণ্ডাৰটো চিলেক্ট কৰি ল'ব লাগিব যদি তোমালোকৰ ব্লাড গ্ৰুপ তোমালোকে জানা তেনেহ'লে ইয়াতে চিলেক্ট কৰি ল'ব আৰু যদি নাজানা তেনেহ'লে এইটো চিলেক্ট নকৰিলেও কোনো কথা নাই ইয়াতে কাষ্টটো তোমালোকে চিলেক্ট কৰি ল'ব লাগিব তেওঁ তোমালোকে ইয়াতে ৰিলিজিয়নটো চিলেক্ট কৰি ল'ব লাগিব ইয়াতে তোমালোকে ফিজিকেল প্ৰফাইল ইয়াতে যদি তোমালোকে ফিজিকেলি কিবা হেণ্ডিকেপ হয় তোমালোকে যদি শাৰীৰিকভাৱে কিবা বাধা বস্তু তেনেহ'লে ইয়াতে চিলেক্ট কৰি ল'ব লাগবে আর যদি কোনো তোমাদের প্রবলেম নাই তো ইয়াতে নমেলত সিলেক্ট করে থিলেও হোক তারপর এই সকল খুব ফিল আপ হওয়ার পিছনে তোমাদের তলর পিনে সেফ এন্ড নেক্সট বটনত ক্লিক করে দিব আর ইয়াতে ক্লিক করে দিয়ারে তোমাদের সন্মুখত এনেদরে আকুন পেজ লিখা আছে টু এপ্লাই পি জি কোর্সেস গ্রেজুয়েশন কোয়ালিফিকেশন ইজ মেন্ডেটরি অর্থাৎ যখন ছাত্র ছাত্রী পিজি কোর্সরাব এপ্লাই তেওঁলোকে গ্রেজুয়েশন কমপ্লিট করা মেন্ডেটরি হয় তাৰপিছত ইয়াতে তোমালোকে তলৰ পিনে অলপ স্কলুলদান কৰিব লাগিব আৰু তলৰ পিনে অস্লদান কৰাৰ পিছত ইয়াতে প্ৰথমতে তোমালোকে এছ এল এল চি কোৱালিফিকেশ্যন অৰ্থাৎ তোমালোকে মেট্ৰিক পাছ কৰা সকলোখিনি তোমালোকৰ ডিটেইলছ ইয়াতে ফিল আপ কৰিব লাগিব ইয়াতে প্ৰথমতে তোমালোকে বৰ্ডটো চিলেক্ট কৰি ল'ব লাগিব যে তোমালোকে কোনখন বৰ্ডৰ পৰা মেট্ৰিক পাছ কৰিছে যদি ছেবা বৰ্ড হয় তোমালোকে ইয়াতে ছেবাটো ক্লিক কৰিব লাগিব আৰু যদি তোমালোকৰ বেলেগ ব'ৰ্ড হয় তেনেহ'লে ইয়াতে আধাৰটো ক্লিক কৰিব লাগিব তাৰপিছত ইয়াতে ছেবা ক্লিক কৰাৰ পিছত তোমালোকৰ ইয়াতে তোমালোকৰ ইয়াৰটো দিব লাগিব তোমালোকে কম চনত মেট্ৰিক পাছ কৰিছিলা তাৰপিছত ইয়াতে তোমালোকে ৰেষ্ট্ৰেশ্যন নম্বৰটো দিব লাগিব তোমালোকৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ডত পাবা যদি ইয়াতে তোমালোকৰ এডমিট কাৰ্ডৰ যিটো মেট্ৰিকৰ এডমিট কাৰ্ডৰ ৰ'ল নম্বৰ আছে সেইটো ইয়াতে দিব লাগিব ইয়াতে তোমালোকে ট'টেল মাৰ্কছটো দিব লাগিব অৰ্থাৎ তোমালোকে ইয়াতে মেট্ৰিক পৰীক্ষাত যিমান নাম্বাৰ পাইছিলা সেই নাম্বাৰটো ইয়াতে দিব লাগিব আৰু ইয়াতে দি আছে অপ টেন মাৰ্ক্স অৰ্থাৎ তোমালোকৰ ফুল মাৰ্কছ কিমান আছিল যদি ছশ আছিল তেনেহ'লে তোমালোকে ছিক্স হাণ্ড্ৰেড ইয়াতে দিব লাগিব যদি ইয়াতে তোমালোকে পাৰ্চেণ্টেজটো তোমালোকে লিখি দিব লাগিব নাইবা তোমালোকৰ অট'মেটিকেলি পাৰ্চেণ্টেজটো আহি যাব পাৰি ইয়াতে পার্সেন্টেজ দিয়ার পিছু তোমালে স্কুলখনের নামটা লিখে লিখবে অর্থাৎ যিখন স্কুলৰ পৰা মেট্ৰিক পাস কৰিছে সেই স্কুলখনৰ নামটো ইয়াতে বহাই দিব লাগিব এইখানে হওয়ার পিছু তোমাকে তলর পিনা স্কুলদান আৰু ইয়াতে ইত্যাদি তোমাকে এইচএস অর্থাৎ তোমাদের হায়ার সেকেন্ডারি যদি তোমাদের ডিটেলস আছে সেইখিনি সেইখানি ইয়াতে সেম টু সেম মেট্রিক নিচিনা ফিল আপ করব হায়ার সেকেন্ডারি ডিটেলস ফিল আপ হওয়ার পিছন তোমাকে তলপ পিন স্কুলদান লাগিব আর স্কোল্ডার কর্নারৰ পিছত তোমালোকৰ সন্মুখত এনেদৰে আহি যাব জি হকল ছাত্ৰ ছাত্ৰী বৰ্তমান বিবিসি বিকম ফাস্ট সেমেষ্টাৰ অধ্যয়ন কৰিছে তেওঁলোকে এইখিনি আৰু ফিলআপ কৰিব নালাগে তেওঁলোকে এইচএছএছক লিখি ফিলআপ কৰিলে হল বাকি জিবিলা গুছুলন্ত পিজি কৰি আছে তেওঁলোকে তেওঁলোকৰ গ্ৰেজুৱেচন কোৱালিফিকেচন খিনি তেওঁলোকে ইয়াতে ফিলআপ কৰিব লাগিব এই হকলখিনি ফিলআপ হোৱাৰ পিছত তোমালোকে তলৰ পিনে আহিব লাগিব আৰু তলৰ পিনে ইয়াতে দিয়া আছে সেফ এণ্ড নেক্সট ইয়াতে তোমালোকে ক্লিক কৰি দিব লাগিব আৰু ক্লিক কৰি দিয়াৰ লগে লগে তোমালোকে আকৌ এটা নতুন পেজ তোমালোকৰ সন্মুখত আহি যাব ইয়াতে তোমালোকে তলৰ পিনে অলপ অস্লদ দান কৰিব লাগিব আৰু ইয়াতে অস্লদান কৰাৰ পিছত তোমালোকে যিকোনো এটা ডকুমেণ্ট তোমালোকে তোমালোকৰ এড্ৰেছ প্ৰুফৰ কাৰণে ইয়াতে দিব লাগিব ইয়াতে দি আছে চিলেক্ট ওৱান ইয়াতে ক্লিক কৰি দিব লাগিব আৰু ইয়াতে ক্লিক কৰি দিয়াৰ পিছত তোমালোকৰ সন্মুখত এনেদৰে আহি যাব ইয়াতে তোমালোকে তোমালোকৰ যিকোনো ডকুমেণ্ট এটা ইয়াতে চিলেক্ট কৰি দিব লাগিব পি আৰ চি ভোটাৰ আই ডি ইয়াতে দিয়া আছে নাইবা তোমালোকে ভোটাৰ আই ডি পেৰেণ্টৰো দিব পাৰিবা তো ইয়াতে এন আৰ চি দিব পাৰিবা আধাৰ কাৰ্ড দিব পাৰিবা ইয়াতে তোমালোকৰ যিকোনো ডকুমেন্ট এটা বাৰ্থ চাৰ্টিফিকেট দিয়া আছে পাসপোর্ট দিয়া আছে ড্রাইভিং লাইসেন্স যখনোটা ডকুমেন্ট লবা ইয়াতে সিলেক্ট আধাৰ কাৰ্ডটো চিলেক্ট সিলেক্ট লৈছোঁ তো ইয়াতে তোমালোকে তলৰ পিনে তোমালোকৰ যিখিনি এড্ৰেছ আছে এড্ৰেছখিনি ইয়াতে বহাই দিব লাগিব ইয়াতে দিয়া আছে এড্ৰেছ লাইন অন ভিলেজৰ নামটো ইয়াতে দি দিবা দিয়ে ইয়াতে এড্ৰেছ লাইনটোত তোমালোকে ওয়ার্ড নাম্বাৰ নাইবা লেণ্ডমাৰ্কৰ নামটো ইয়াতে দি দিবা নাইবা হাউচ হাউস ইয়াতে দিলেও হৈ যাব যদি ইয়াতে পষ্ট অফিচটো তোমালোকে লিখিব লাগিব পুলিশ ষ্টেচন ডিষ্ট্ৰিক্ট ষ্টেট এইখিনি তোমালোকে ফিল আপ কৰি ল'ব লাগিব তাৰপিছত ইয়াতে তোমালোকে পিন নম্বৰটো তোমালোকৰ যিটো প'ষ্ট অফিচৰ পিন নাম্বাৰ সেইটো ইয়াতে তোমালোকে বহুৱাই দিব লাগিব তাৰপিছত ত তলৰ পিনে কৰে এড্ৰেছটি আছে যদি তোমালোকৰ এড্ৰেছটো চেম হয় তেনেহ'লে তোমালোকে পাৰমানেণ্ট এড্ৰেছৰ লগত যদি তোমালোকৰ এড্ৰেছটো ছেম হয় তেনেহ'লে ইয়াতে এটা টেক্সিন লগাই দিব য়েছ কৰি দিব য়েছ কৰি দিয়াৰ লগে লগে তোমালোকৰ এইখিনিও তোমালোকৰ ফিলাপ হৈ যাব তোমালোকৰ এড্ৰেছখিনি ফিলাপ হোৱাৰ পিছত তোমালোকে তলৰ পিনে আহিব লাগিব আৰু ইয়াতে ছেভ এণ্ড নেক্সট বটনটোত ক্লিক কৰি দিব লাগিব আৰু ইয়াতে ক্লিক কৰি দিয়াৰ লগে লগে তোমালোকৰ সপোন আকৌ এটা নতুন পেজ আহি যাব ইয়াতে তোমালোকে তলৰ পিনে অলপ স্কুলন কৰিব লাগিব ইয়াতে তোমালোকে তোমালোকৰ বেংক ডিটেইলছখিনি ফিল আপ কৰিব লাগিব ইয়াতে তোমালোকে প্ৰথমতে বেংক একাউণ্ট নাম্বাৰ দিব লাগিব যদি ইয়াতে তোমালোকৰ বেংক একাউণ্টটোত তোমালোকৰ যি নাম আছে সেই নামটো ইয়াতে দিব লাগিব যদি ইয়াতে তোমালোকৰ বেংকটোৰ নাম দিব লাগিব ষ্টেট বেংক যদি হয় ষ্টেট বেংক আৰু যদি বেংক অফ ইণ্ডিয়া হয় পাঞ্জাব বেংক হয় যি হয় তোমালোকে ইয়াতে বেংকৰ নামটো দিব লাগিব ইয়াতে তোমালোকৰ ব্ৰাঞ্চৰ নামটো দিব লাগিব যদি ইয়াতে তোমালোকে আই আই বি চি নাম্বাৰটো দিব লাগিব এইটো তোমালোকে একাউণ্ট পাছবুকটোত পাই যাব এইখিনি তোমালোকে একাউণ্ট পাছবুকৰ পৰা ফিল আপ কৰি ল'ব লাগিব তাৰপিছত তোমালোকে তলৰ পিনে অলপ স্কলান কৰিব লাগিব আৰু স্কলান কৰাৰ পিছত ইয়াতে দিয়া আছে ডু ইউ একচেপ্ট দ্য ডিক্লেৰেশ্যন ইয়াতে তোমালোকে ই এছ কৰি দিব লাগিব এবাৰ ক্লিক কৰি দিব লাগিব আৰু ক্লিক কৰি দিয়াৰ পিছত তোমালোকৰ ইয়াতে ই এছ হৈ যাব তাৰপিছত তলৰ পিনে আহিব লাগিব ইয়াতে দি আছে ছেফ এণ্ড নেক্সট ইয়াতে ক্লিক কৰি দিব লাগিব আৰু ইয়াতে ক্লিক কৰি দিয়াৰ লগে লগে তোমালোকৰ সন্মুখত আকৌ এটা নতুন পেজ আহি যাব ইয়াতে তোমালোকে তলৰ পিনে অলপ স্কলান কৰিব লাগিব আৰু তলৰ পিনে স্কলান কৰাৰ পিছত ইয়াতে তোমালোকে দেখিবলৈ পাবা তোমালোকৰ সম্পূৰ্ণ এড্ৰেছখিনি ইয়াতে আহি গৈছে তোমালোকে যিখিনি ফিল আপ কৰিছিলা ইয়াতে তোমালোকে ইয়াত ক্লিক কৰি দিব লাগিব যে কমপ্লিট মাই প্ৰফাইল ইয়াতে ক্লিক কৰি দিব লাগিব আৰু ইয়াতে ক্লিক কৰি দিয়াৰ পিছত তোমালোকৰ সন্মুখত আকৌ এনেদৰে এটা নতুন পেজ আহি যাব ইয়াতে তোমালোকে গ' টু ডাছবৰ্ড ইয়াতে ক্লিক কৰি দিব লাগিব আৰু ইয়াতে ক্লিক কৰি দিয়াৰ পিছত তোমালোকৰ সন্মুখত আকৌ এনেদৰে এটা নতুন পেজ আহি যাব ইয়াতে তোমালোকে তলৰ পিনে অলপ স্কলিব আৰু ইয়াতে চাৰিটা অপশ্যন দিয়া আছে প্ৰথম যিটো অপশ্যন দিয়া আছে ইয়াতে এপ্লাই ৰেজিষ্ট্ৰেশ্যন ফৰ কলেজ ষ্টুডেণ্ট ইয়াতে তোমালোকে ক্লিক কৰি দিব লাগিব ইয়াতে গ' বুলি আছে গ' অপশ্যনটোত ক্লিক কৰি দিব লাগিব আৰু ক্লিক কৰি দিয়াৰ পিছত তোমালোকৰ সন্মুখত আকৌ এটা নতুন পেজ আহি যাব ইয়াতে তোমালোকৰ ক'ৰ্চবিলাকৰ নাম দি আছে অৰ্থাৎ তোমালোকে বৰ্তমান কিমান শ্ৰেণীত পঢ়ি আছা বি এড কৰি আছা নে তোমালোকে বি এ পঢ়ি আছা নে বি বি এ বি চি এ ইয়াতে তোমালোকৰ সকলোবিলাক কৰ্চবিলাকৰ ইয়াতে নাম দি আছে বি কম বি এছ চি বি এফ এ তোমালোকে বৰ্তমান যিটো ক'ৰ্চ কৰি আছা তাত ক্লিক কৰিব লাগিব যদি তোমালোকে বি এ পঢ়ি আছা বি এড ক্লিক কৰিব লাগিব যদি বি এছ চি পঢ়ি আছা বি এছ এড ক্লিক কৰিব লাগিব মই ইয়াতে বি এটো তোমালোকক দেখুৱাই দিছোঁ ইয়াতে এপ্লাই বুলি আছা ৰাইট চাইডৰ পিনে ইয়াতে তোমালোকে এপ্লাই অপশ্যনটোত ক্লিক কৰি দিব লাগিব আৰু ইয়াতে ক্লিক কৰি দিয়াৰ পিছত তোমালোকৰ সন্মুখত আকৌ এটা নতুন পেজ আহি যাব এনেদৰে ইয়াতে তোমালোকে তলৰ পিনে অলপ স্কুলদান কৰিব লাগিব ইয়াতে তোমালোকৰ কৰ্চটো নাম দিয়া থাকিব তাৰপিছত তোমালোকে কৰ্চ টাইপটো ইয়াতে চিলেক্ট কৰিব লাগিব যে তোমালোকে অনাৰ্ছ কৰি আছা নে তোমালোকে ৰেগুলাৰ ষ্টুডেণ্ট হয় যদি অনাৰ্ছ হয় তেনেহ'লে অনাৰ্ছটো চিলেক্ট কৰিব লাগিব ইয়াতে দি আছে ষ্টুডেণ্ট কেটেগৰী ইয়াতে ক্লিক কৰি তোমালোকে ৰেগুলাৰ নে প্ৰাইভেট এইটো চিলেক্ট কৰি ল'ব লাগিব তারপর তোমালোকে তলত আর দিয়া আছে কলেজ স্টাডিং ইন ইয়াতে তোমালোকে কোন কলেজত পঢ়ি পড়ি ইয়াতে ইস্ত নিজৰ কলেজখনৰ নামটো ইয়াতে তোমাকে সিলেক্ট লাগিব তার পিছত ক্লাস ইন হুইচ এডমিটেড অর্থাৎ তোমালে কিমান শ্রেণীত পড়ি আসা সেই ইয়ারপাড়া সিলেক্ট করবো লাগবে যদি তোমালোকে ফার্স্ট সেমিস্টার হয় তাহলে ইয়াতে ফার্স্ট সেমেষ্টারটা সিলেক্ট করে তারপর তোমালোকে তলর পিনে তোমাল ক্লাস দিব লাগিব ইয়াতে ডেট অফ এডমিশন অর্থাৎ তোমাদের এডমিশন তাৰিখে হৈছিল হয়েছিল এডমিশন ডেট তোমালোকে দিব লাগিব তাৰপিছত ইয়াতে তোমালোকে একাডেমিক চেচনটো চিলেক্ট কৰি ল'ব লাগিব ইয়াতে তোমালোকে একাডেমিক চেচনটো ইয়াতে ক্লিক কৰি দিব লাগিব ক্লিক কৰি দিয়াৰ পিছত ইয়াতে তোমালোকৰ আহিব বাইছ টেষ্ট তোমালোকে দুহেজাৰ বাইছ দুহেজাৰ তেইছ এইটো চিলেক্ট কৰি ল'ব লাগিব ত' ইয়াতে প্ৰেজেণ্ট অকুপেশ্যন ইয়াতে তোমালোকে ষ্টুডেণ্ট দিব পাৰিবা তাৰপিছত এইখিনি সকলো ফিল আপ হোৱাৰ পিছত তোমালোকে তলৰ পিন্ট্কান কৰি ইয়াতে ছেভ নেক্সট অপশ্যনটোত ক্লিক কৰি দিব লাগিব আৰু ইয়াতে ক্লিক কৰি দিয়াৰ পিছত তোমালোকৰ সন্মুখত আকৌ এটা এনেদৰে নতুন পেজ আহি যাব ইয়াতে তোমালোকে একো কৰিব নালাগে বাছ তোমালোকে তলৰ পিনে অস্কলদান কৰিব লাগিব আৰু অস্কল দান কৰাৰ পিছত একেবাৰে শেষত একেবাৰে তলৰ পিনে তোমালোকে ছেফ নেক্সট বুলি এটা অপশ্যন পাবা সেই অপশ্যনটো তোমালোকে ক্লিক কৰি দিব লাগিব আৰু ইয়াতে ক্লিক কৰি দিয়াৰ পিছত তোমালোকৰ সন্মুখত আকৌ এটা নতুন পেজ আহি যাব এনেদরে ডান তোমাদের লাগিব করবো ইাতে ডকুমেন্ট বিলাক তোমালোকৰ আপলোড লাগিব ইয়াতে তোমালোকে হায়ার সেকেন্ডারি মার্কশিট তোমালোকে প্ৰথমতে আপলোড লাগিব আৰু এইখিনি ডকুমেন্ট তোমালোকৰ দুইশ কিভিটক কম হব লাগিব তো ইয়াতে দি আছে হায়ার সেকেন্ডারি পাস সার্টিফিক্ষ তোমালোকে ইয়াতে আপলোড লাগিব আৰু ইয়াতে 3 নম্বৰতে তোমালোকে হায়ার সেকেন্ডারি যিখন তোমালোকৰ রেজিস্ট্রেশন কাৰ্ড আছে সেইখন তোমালোকে ইয়াতে আপলোড লাগিব আৰু এইখিনি তোমালে পিডিএফ ফৰমেটত আপলোড লাগিব আৰু এইখিনি ডকুমেণ্ট আপলোড হোৱাৰ পিছত তোমালোকে তলৰ পিনে ইয়াতে ছেফ নেক্সট বটনটোত ক্লিক কৰি দিব লাগিব আৰু ইয়াতে ক্লিক কৰি দিয়াৰ পিছত তোমালোকৰ সন্মুখত এনেদৰে এটা নতুন পেজ আহি যাব ইয়াতে তোমালোকে তলৰ পিনে আকৌ স্কুল ডান কৰিব লাগিব ইয়াতে তোমালোকৰ যিখন তোমালোকৰ এপ্লিকেশ্যন ফৰ্ম সেইখন তোমালোকৰ আহি গুচি ইয়াতে অ'পেনত ক্লিক কৰি তোমালোকে চাব পাৰিবা তাৰপিছত তোমালোকে তলৰ পিনে স্কুলডান কৰি ইয়াতে ছেফ নেক্সট অপশ্যনটোত ক্লিক কৰি দিব লাগিব আৰু ইয়াতে ক্লিক কৰি দিয়াৰ পিছত তোমালোকৰ সন্মুখত এনেদৰে আহি যাব এতিয়া তোমালোকে ইয়াতে তোমালোকে পে'মেণ্ট ফিজটো দিব লাগিব ইয়াতে তোমালোকে পে'মেণ্টটো কৰাৰ বাবে ইয়াতে আই এগ্ৰী দা পে'মেণ্ট ইয়াতে তোমালোকে এটা টিকচিন বহাই দিব লাগিব ক্লিক কৰি দিব লাগিব আৰু ক্লিক কৰি দিয়াৰ পিছত তোমালোকে তলৰ পিনে পে' এন ফিনিছ ইয়াতে ক্লিক কৰি দিব লাগিব আৰু ইয়াতে ক্লিক কৰি দিয়াৰ লগে লগে তোমালোকৰ সন্মুখত এনেদৰে এটা নতুন পইচা আহি যাব ইয়াতে তোমালোকে ডেবিট কাৰ্ড নাইবা ক্ৰেডিট কাৰ্ড তোমালোকৰ যি আছে এ টি এম কাৰ্ডেৰে তোমালোকে ইয়াতে পে'মেণ্টো কৰিব পাৰিবা অলপ সময় তোমালোকে ইয়াতে ৱেইট কৰিব লাগিব ৱেইট কৰাৰ পিছত তোমালোকৰ সন্মুখত এনেদৰে আহি যাব ইয়াতে তোমালোকে তোমালোকৰ যিখন এ টি এম কাৰ্ড আছে এ টি এম কাৰ্ডখনৰ ইয়াতে নাম্বাৰটো তোমালোকে দিব লাগিব ষোল্লটা সংখ্যাৰ যিটো নাম্বাৰ আছে ধৰি ইয়াতে তোমালোকে এক্সপেৰি ডেটটো লিখি দিব লাগিব ধৰি ইয়াতে চি ভি পি নাম্বাৰটো লিখি দিব লাগিব আৰু ইয়াতে তোমালোকে কাৰ্ডখনৰ নামটো লিখি দিব লাগিব ভিছা নে ৰূপেই নে মাষ্টাৰ কাৰ্ড যিটো তোমালোকে ইয়াতে নামটো লিখি দিব লাগিব তাৰপিছত ইয়াতে তোমালোকে তলৰ পিনে ক্লিক কৰি দিব লাগিব পেই নাও এই অপশ্যনটোত ক্লিক কৰি দিয়াৰ পিছত তোমালোকৰ সন্মুখত এনেদৰে আহি যাব ইয়াতে তোমালোকৰ মোবাইলত এটা অ' টি পি যাব যিটো তোমালোকৰ বেংকৰ একাউণ্ট পাছবকৰ লগত লিংক হৈ আছে সেই মোবাইলটোত তোমালোকৰ অ' টি পি যাব সেই অ' টি পিটো তোমালোকে ইয়াতে বহুৱাই দিব লাগিব সেইটো ইয়াতে মেক পে'মেণ্ট অপ বুলি এটা অপশ্যন আছে অ' টি পিটো বহাই দিয়াৰ পিছত তোমালোকে মেক পে'মেণ্ট অপশ্যনটোত ক্লিক কৰি দিয়াৰ পিছত তোমালোকৰ পে'মেণ্ট হৈ যাব সেইটো তোমালোকে তোমালোকৰ যিখন ৰেজিষ্ট্ৰেশ্যন ফৰ্ম সেইখন তোমালোকে ডাউনলড কৰি ল'ব পাৰিবা এনেদৰে তোমালোকে তোমালোকৰ যিটো অনলাইন ৰেজিষ্ট্ৰেশ্যন সেইটো সম্পূৰ্ণৰূপে তোমালোকে ঘৰতে বহি নিজৰ মোবাইলৰ জৰিয়তে কৰিব পাৰিবা গতিকে বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো ইমানেই আছিল যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে প্লিজ ভিডিঅ'টো এটা লাইক কৰি দিব আৰু যদি আমাৰ চেনেলটো নতুন কৈছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু যদি কিবা অসুবিধা পোৱা তেনেহ'লে তোমালোকে কমেণ্ট বক্সত জনাই দিবা